ত' কালি আপোনালোকে কুঁৱলী উপন্যাসখনৰ পাঁচ নম্বৰ খণ্ডটি শুনিলে কালি মানে বিভুৰ উপন্যাসখনৰ মুখ্য কেৰেক্টাৰ যিটো আছিলে বিফুৰে নতুনকৈ কোম্পানীটোত জইন কৰিলে আৰু তেওঁলোকৰ অফিচত যিসকল মানুহ আছিলে বেলেগ ষ্টাফ আছিলে তেওঁলোকৰ লগত চাইছে নেকি হ'ল আজি মই এক্সপাৰ্টটো পঢ়িছোঁ ৱাছিন্দা পল্লী বিবাহত মোতকৈ বয়সত ডাঙৰ যদিও তেওঁলোকৰ কথা বতৰা বন্ধুসূলক বহুদিনৰ পাছত মনটো অলপ ফৰকাল লাগিল অফিচৰ প্ৰথম দিনটো ভালকৈ পাৰ হ'ল আবেলি অফিচৰ কাম কাজ সামৰি মই ছয়মান বজাত ঘৰমোৱা হ'লোঁ অফিচৰ পৰা আহোঁতে ৱাছিমটাৰ বাইকতে মই আহিলোঁ তেওঁৰ ঘৰ বোলে আমাৰ মামাহঁতৰ ঘৰৰ পৰা অলপহে দূৰত তেওঁৰ লগত কথা বতৰা পাতি একেদিনাই মই ৱাচিমটাৰ লগত বহুত ফ্ৰী হৈ গ'লোঁ অলপ দূৰ যোৱাৰ পাছতে ৱাছিমদাই বাইকখন কাপোৰৰ দোকান এখনৰ সন্মুখত ৰখালে আৰু ক'লে তোমাৰ যদি দেৰি নাই হওঁ ব'লা অলপ এই দোকানখনতে বহোঁ মোৰ ফ্ৰেণ্ড এজনৰ দোকান হয় মই অফিচৰ পৰা অহাৰ পাছত সদায় ইয়াতে অলপ আড্ডা মাৰোঁ ময়ো ভাবিলোঁ এতিয়ানো ঘৰতো কি কৰিম ঠিক আছে বোলো আমি দুয়ো দোকানখনলৈ সোমাই গ'লোঁ দোকানখনত সোমাই ৱাছিমদাই দোকানখনৰ মালিকজনৰ লগত মোক চিনাকি কৰাই দিলে তেওঁৰ নাম অনিল অনিল এয়া বিভূতি আমাৰ কোম্পানীত নতুনকৈ জইন কৰিছে অঁ আহা আহা বহা অনিলদাই মোক খুব ধুনীয়াকৈ তেওঁৰ দোকানলৈ ভিতৰলৈ মাতি পঠালে মই দোকানখনৰ ভিতৰতে থকা চকী এখনত বহিলোঁ ৱাছিন্দাই আৰু অনিল দাই কথা পতাত লাগিল তেওঁলোকৰ আড্ডাটোত মই একেবাৰে নতুন একো অভাৱ বুজি পোৱা নাছিলোঁ যদিও তেওঁলোকৰ কথাৰ মাজে মাজে ময়ো হয় ভৰ দিলোঁ আড্ডা সামৰি আমি পুনৰ ঘৰমোৱা হ'লোঁ অচিমদাই মোক ঘৰৰ সন্মুখত নমাই থৈ গ'ল গধূলি চাহকাপ খাই থাকোঁতে মামীয়ে সুধিলে আজি অফিচত কেনেকুৱা লাগিল ভালেই লাগিল মামী অফিচৰ ষ্টাফকেইজনো ভালেই মই চাহকাপ খাই মামীক উত্তৰ দিলোঁ তেনেকুৱাতে ডিপুদাও আহি ওলালি তহঁতৰ অফিচ অলপ সোনকালে ছুটি হয়নি ডিপুদাই ক'লে ছটা বজাত লয় অঁ চাহকাপ খাই অলপ ওলাই যাওঁ ব'ল মা মোকো চাহ দিয়া ডিপুদাই মানে মামীকো চাহকাপ খিলে মামীয়ে ডিপুদাক চাহকাপ দিলেহি আমি চাহ খাই অলপ ওলাই গ'লোঁ তেনেহ'লে আজিলৈ ইমানেই নেক্সট খণ্ডতে লৈ মই কাইলৈ আহি আছোঁ আৰু পলিউ উপন্যাসখন আপোনালোকৰ কেনেকুৱা লাগিছে মোক প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব